গীতাশ্রীয়ার প্রথমটো খবর রাজ্যত ব্যাপক হারত বৃদ্ধি পোৱা বাল্য বিবাহ আৰু বাল্য বিবাহৰ ফলত প্ৰসূতিৰ মৃত্যু শিশু সন্তানৰ মৃত্যুমুখত পৰা এই ঘটনা বা এই হাৰ বৃদ্ধি পোৱা সোমবাৰে এক কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শর্মা কেবিনেটে সেই হিচাপত 14 বছৰ তলৰ ছোৱালী বিয়া কৰোৱা লোকৰ বিৰুদ্ধে পস্কো অধীনত গোচৰ ৰুজু কৰিবলৈ অসম আৰক্ষীক দিয়া হৈছে নিৰ্দেশ ব্যাপক হারত অসমত বৃদ্ধি পাইছে কম বয়সতে সোৱালীয়ে মাতৃত্বৰ বোজা লোৱাৰ ঘটনা এই কথা জনতা ভৱনত সদৰি কৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কম বয়সতে মাতৃত্বৰ বোজা লোৱা মহিলাৰ বা সোৱালীৰ সংখ্যা হৈছে 11.7% বাল্য বিবাহ বৃদ্ধি পোৱাৰ লগে লগে প্ৰসূতিৰ মৃত্যু শিশু সন্তানৰ মৃত্যুৰো হাৰ বাঢ়িছে সেয়ে সোমবাৰে জনতা ভৱনত আয়োজিত কেবিনেট বৈঠকত এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ল এই হিচাপত 14 বছৰৰ তলৰ ছোৱালীক বিয়া কৰা লোকৰ বিৰুদ্ধে পক্সো আইনৰ অধীনত গোচৰ ৰুজু কৰিবলৈ অসম আৰক্ষীক নিৰ্দেশ দিয়া হয় আমাৰ ৰাজ্যত প্ৰসূতি মৃত্যু এটা বহুত ডাঙৰ কাৰণ হ'ল চাইল্ড মেৰেজ যিসকল ছোৱালীক 14 বছৰ তলত বিবাহ কৰোৱা হয় তেনে লড়াক আমি পস্কো এক্টৰ অধীনত তেওঁলোকক আমি আইনৰ আউটাৰ ভিতৰলৈকে আনিম আৰু পক্সো এক্টৰ জৰিমনা হৈছে যাবৰ জীৱন কাৰাদণ্ড আৰু 14ৰ পৰা 18 বছৰৰ ভিতৰত যি চাইল্ড মেৰেজ হ'ব তাৰ শাস্তি আইনত লিখা আছে 2 বছৰৰ কাৰণে পানিশমেণ্ট হয় বাল্য বিবাহ কৰা লোকসকলক গ্ৰেপ্তাৰ কৰিবলৈ ৰাজ্যজুৰি অভিযান চলাবলৈ দিয়া হৈছে নিৰ্দেশ এই অভিযান 15 দিনৰ ভিতৰত আৰম্ভ কৰিব আৰক্ষীয়ে কেবিনেটে আজি আৰক্ষী বিভাগক নিৰ্দেশ দিছে যে এটা সমগ্ৰ অসমতে ৰাজ্যজুৰি বৃহত্তৰ অভিযান চলাব লাগে যিসমূহে শিশুক বিয়া কন্যা সন্তানক কম বয়সতে বিয়া কৰাইছে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে তেওঁলোকক এৰেষ্ট কৰিব লাগে তেওঁলোকক আইনৰ ওচৰত তেওঁলোকক লৈ আহিব লাগে ৰাজ্যত 1 লাখতকৈও বেছি হৈছে বাল্য বিবাহ পিছে সকলোকে গ্ৰেপ্তাৰ কৰিবনে আৰক্ষীয়ে এই প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে ক'লে জেলত যিমান ঠাই হ'ব সেই হিচাপত বাল্য বিবাহ কৰাসকলক গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে আবি মে আসাম পুলিচ কো বল সকতা জেল মে জেতনা জাগা হে পাকৰো কেতনা কৰ পায়েগা জেল মে কেতনা জাগা হে উনকো দেখনা পাৰেগা ইয়াৰ লগতে প্ৰত্যেক গাঁও পঞ্চায়তৰ সচিবক চাইল্ড মেৰেজ প্ৰহিবিশ্যন অফিচাৰ হিচাপে মনোনীত কৰা হ'ব বাল্য বিবাহ দেখিলে এজাহাৰ দিব লাগিব আমি তেওঁলোকক আজিৰ পৰা গাঁও পঞ্চায়তৰ ছেক্ৰেটৰীৰ লগতে চাইল্ড মেৰেজ প্ৰহিবিশ্যন অফিচাৰ আণ্ডাৰ দ্য ছেকশ্যন 16 অফ দ্য প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট আমি মনোনীত কৰিছোঁ মুখ্যমন্ত্ৰীয়ে অহা 5 বছৰত বাল্য বিবাহ শেষ কৰাৰ টাৰ্গেট লোৱাৰ কথা সদৰি কৰে এই ক্ষেত্ৰত কোনো ধৰ্ম বা সম্প্ৰদায়ক টাৰ্গেট কৰা নহ'ব ইট উইল নট বি টাৰ্গেটেড টুৱাৰ্ডছ এনি কমিউনিটি ইট উইল বি নিউট্ৰেল ইট উইল বি ছেকুলাৰ একচন কেমেৰা প্ৰভাস সিঙৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৱাহাটী মহান